বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এয়া ৰাজমাই বজাৰ, মই শিৱসাগৰলৈ গৈ আছোঁ। তো ৰাজমাই বজাৰ গাড়ীৰ ভিতৰৰ পৰাই ভিডিঅ' কৰিছোঁ, বিশেষকৈ কেতিয়াও অহা নাই, আহিছোঁ যদিও বজাৰলৈ সোমোৱা নাই। তো এয়া দাদাৰ গাড়ী ড্ৰাইভিং কৰি আছে, গৈ আছোঁ বজাৰখন ভিডিঅ' কৰি পেলাই, কোন কোন ইয়াত বজাৰ কৰিছে বা বজাৰত বহে কমেণ্ট কৰি জনাব। ৰাস্তা বৰ বেয়া, মানুহ এজনে কৈছে মাৰি যোৱা মাৰি যোৱা ফটো, বেপাৰী এজন। এয়া বিভিন্ন ধৰণৰ দোকান, পথালি আমাৰ গোটেইকেইটা আহে ইয়াত। এয়া লাইটৰ দোকান, আলু পিঁয়াজৰ দোকান, আলিৰ দুয়ো কাষে বজাৰ লাগে, ডাঙৰ বজাৰ। সোনকালে ঘূৰি আহিলে কমলা চমলা অলপ উঠাই ল'ব পাৰি। হেৰি নিয়ে নহয় বাপেকে, এইফালে আছে আপোনাৰ মাছ মাংসৰ দোকান। বৰ্তমান শেষ হ'লোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় হিন্দ।